সপোনবোৰ লাহে লাহে দুখৰ হৈ পৰিছিল। এখন চিনাকি মুখৰ হাঁহিটো ক্ৰমাৎ যেন আন্ধাৰত লুকাই পৰিছিল, আৰু সেই চিৰপৰিচিত মোবাইলৰ এলাৰ্মত মোৰ চকুহাল মেল খাইছিল। লৰালৰিকৈ ফ্ৰেছ হৈ মোৰ ফেভাৰেট ব্ৰেণ্ডৰ বডি স্প্ৰেৰ সুবাস বিয়পাই আৰু চুলিখিনি অলপ ঠিক কৰি স্কুটি চাবি অন কৰি যাত্ৰা কাৰোবাক এবাৰ চোৱাৰ হেঁপাহত, তেওঁ আন কোনো নহয়, মোৰ মায়াবিনী ৰাতিৰ সপোনৰ লগৰী ডি কে ডি কলেজৰ চিনাকি ছোৱালীজনী। মুখৰ মিচিকীয়া হাঁহি আৰু ৰদালি চুলি, উফ, কিয় বাৰু আমনি কৰা মোক বাৰে বাৰে, প্ৰতি পল প্ৰতি মুহূৰ্তত, নাজানো কি যাদু আছে তাইৰ সেই হাঁহি। মোৰ সপোনত তাইৰে প্ৰতিচ্ছবি, প্ৰতিখন হোৱাটছআপ প্ৰফাইল পিকচাৰ চাই মোৰ হৃদয়ৰ গীটাৰখন বাজি উঠে। নাৰিকলগুৰি পাৰ হৈ চৰাই নামঘৰৰ গেটখনৰ আগতে সেৱা, যেন আজি মোৰ আশা পূৰণ হয়। বাঢ়ি আহিল মোৰ হাৰ্টবিট আৰু কমি আহিল মোৰ স্কুটিৰ গতিবেগ। ক'ত আছে তেওঁ? কিবা এটা পোৱাৰ হেঁপাহত ক্ৰমাৎ উজ্জ্বল হৈ উঠিল মোৰ আশাৰ ৰেঙনি। ক'ত গ'ল তেওঁ? নাই, কলেজৰ গীতৰ সন্মুখৰ সৌ ছোৱালীজাকৰ ভিৰৰ মাজতো নাই। কথাবোৰ ভাবি থকাৰ মাজতে হঠাৎ কাৰোবাৰ মাতত মোৰ ভাৱনা গধুৰ। মনটোত পুনৰ বাজি উঠিল গীতৰ ঝংকাৰ, এয়া আন কোনো নহয়, চিৰপৰিচিত হাঁহি মুখৰ মোৰ স্বপ্নৰ লগৰী সেই চিনাকি ছোৱালীজনী। একো নোকোৱাকৈ তাই হাঁহি মাৰি গুচি গ'ল, তাই ৰদালি চুলি উৰুৱাই। মই পুনৰ ভাৱনাত বুৰ গ'লো। কিয় একো ক'ব নোৱাৰিলো? মই কিয় মাত এষাৰ দিব নোৱাৰিলো? নাজানো কি আছে কি পাম, কিন্তু লাহে লাহে মই বুজিছোঁ মোৰ মনৰ বেদনা। শাওনৰ চেঁচা বতাজাকেও যেন ইয়াকেই কয়, প্ৰেম এনেকুৱাই। হয়তো এদিন তুমিও বুজিবা মোৰ প্ৰেম, আৰু মই বাট চাওঁ সেই দিনটোলৈ। ডি কে ডি কলেজৰ চিনাকি ছোৱালীজনী।